নমস্কাৰ। আজি সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ 156তম জন্মবাৰ্ষিকী। আমাৰ পৰম সৌভাগ্য যে আমি সেই মহান ব্যক্তিজনাৰ বংশত জন্মগ্ৰহণ কৰিলোঁ। আমাৰ ককা হৰিনাথ বেজবৰুৱা তেখেতৰ কনিষ্ঠতম ভাতৃ আছিল। ককায়ে পৰিয়ালসহ বহু বছৰ ককায়েকৰ লগত কলিকতা আৰু সম্বলপুৰত আছিল আৰু তেখেতৰ ব্যৱসায় বাণিজ্য চোৱা চিতা কৰিছিল। ৰসৰাজৰ জন্ম শতবাৰ্ষিকীত গীত পৰিৱেশন কৰিবলৈ যশস্বী শিল্পী জ্যোতিষ ভট্টাচাৰ্যদেৱ আমাৰ ঘৰলৈ আহিছিল আৰু আমাৰ আইতাৰ পৰা এই গীতটি শিকিছিল। আইতাই তেখেতক শিকাওঁতে আমাকো শিকাই দিছিল। এই গীতটি সচৰাচৰ শুনিবলৈ পোৱা নাযায়। মই এই আপুৰুগীয়া গীতটি ৰসৰাজ সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱালৈ শ্ৰদ্ধালৈ নিবেদন কৰিছোঁ। সোণ বৰণীয়া কেতেকী ধুনীয়া, গোন্ধতে আমূল মো, পদুম বুলি পৰি বন্দী হ'ল ভোমোৰা, কি ভুল ভুল। সোণ বৰণীয়া কেতেকী ধুনীয়া, গোন্ধতে আমূল মোল, পদুম বুলি পৰি বন্দী হ'ল ভোমোৰা, কি ভুল কি ভুল ভুল। সোণ বৰণীয়া কেতেকী ধুনীয়া, গোন্ধতে আমূল মোল, পদুম বুলি পৰি বন্দী হ'ল ভোমোৰা, কি ভুল কি ভুল ভুল। কণালৈ ৰেণু কেনেকৈ উৰিবি, কাইতে বিন্ধিব পাৰ, পাৰে দি যাওঁতে মাজতে বুৰালি না, হে ৰভোমোৰা মাজতে বুৰালি না। সোণ বৰণীয়া কেতেকী ধুনীয়া, গোন্ধতে আমূল মোল, পদুম বুলি পৰি বন্দী হ'ল ভোমোৰা, কি ভুল কি ভুল ভুল। কণালৈ ৰেণু কেনেকৈ উৰিবি, কাইতে বিন্ধিব পাৰ, সুখৰবৰ পাৰে দি যাওঁতে মাজতে বুৰালি না, হে ৰভোমোৰা মাজতে বুৰালি না। সোণ বৰণীয়া কেতেকী ধুনীয়া, গোন্ধ